হাই গাইজ ৱেলকাম বেক টু মাই চেনেল জ্যোতিষ ব্লগ আকৌ এটি নতুন ভিডিঅ'লৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আজি পুখুৰীত বৰশী মাৰিছিলোঁ বৰশী মাৰিছিলোঁ কইনা টোপাইছিলোঁ টোপাইছিলোঁ বৰশী টোপাইছিলোঁ তাৰপাছত আজি মাছ পালোঁ ৰূপচন্দা মাছ এজনী পালোঁ কচ মাছ পালোঁ মই আপোনালোকক দেখাম বাৰু আৰু বৰশীত টোপাই খুব ভাল লাগে বৰশীত মানে মাছটো খোৱাতকৈ টোপোৱাৰ আনন্দটোৱে বহুত বেছি আৰু এইকেইদিন কণ্টিনিউ প্ৰায় পায়ে আছোঁ আৰু সেইদিনাখন এজনীয়েও ই বেছিকৈ উঠিলে আৰু সেইটো কাৰণে এজনী বিক্ৰী কৰিও দিলে অকণমান ডেৰ কেজি দুই কেজি তেনেকুৱা ওজনৰ মাছবোৰ আহে আৰু আজি আৰু এটা কথা হ'ল কি যিটো বৰশী মই ধৰি আছিলোঁ তাত দুডালকৈ এনেকৈ ৰছী যিডাল নাইনলৰ ৰছী দিয়ে শকত ৰছিয়ে আছিলে দুডাল ৰছী বৰশীটো বন্ধা আছিলে বৰশী দুডাল ৰছিত মানে বন্ধা আছিলে কিন্তু ইমান জোৰত টানিলে বহুত চাগে ডাঙৰ মাছ হ'ব কিবা একদম বৰশী চিঙি লৈ গুচি গ'ল তাৰপাছত সেইটো ধৰিবই নোৱাৰিলোঁ এতিয়া বেয়া লাগিছে বা কেনেবাকৈ মুখত লাগি আছে যে বৰশীটো মাছটো মৰি যায় বুলিও বেয়া লাগিছে হয়তো ডাঙৰ মাছ আছিলে কিবা সেইকাৰণে আনিব নোৱাৰিলোঁ বাকী দুটা মাছ তুলিলোঁ আৰু আপোনালোকক দেখাম মাছকেইটা কেনেকুৱা আৰু লগতে আজি আমাৰ এইফালে দায়ে কাম কৰি আছে এইখিনি অকণমান চাফা কৰাইছোঁ ৰ'ব দেখাই দিছোঁ আমাৰ এইয়া ফুলৰ ফুলবোৰ ফুলিছে এইজোপা ফৰ্গেট মিনত ফুলিছে ইমান ধুনীয়া হৈছে আৰু দেখাম আৰু বেলেগ বেলেগ এটা কালাৰৰ ফুলিছে ফৰ্গেট মিনত সেইটো দেখাম আপোনালোকক ৰ'ব এইটো কালাৰ চাওক ভাল লাগিছে এইটো কালাৰ ফুলিছে ফৰ্গেট মিনক ফুলিব এইটো আৰু পিংক কালাৰ ভাল লাগিছে পিংক কালাৰ এইবোৰ ৱালবোৰ চাফা কৰি পেলাই ফুলবোৰ কিছুমান মৰি যোৱা ফুলবোৰ উঘালি আকৌ ভাল কিছুমান পুলি ওলাইছে সেই পুলিবোৰ আকৌ ৰুই দিবলৈ দিছোঁ সেইখিনি অলপ চাফা কৰিব আৰু অৰ্কিডখিনি নতুনকৈ বৰ ধুনীয়াকৈ পোখা মেলিছে খুব ভাল লাগিছে দেখিবলৈ এয়াত আকৌ দুপাহমান হেৰি ফুলিছে জেলীয়া এইটো চাইডে পিংক কালাৰ এন্থৰিনিয়াম এইটো ডাঙৰ এন্থৰিয়াম ডাঙৰ এন্থৰিয়াম এইটো ফুলি আছে হাইব্ৰিডটো আৰু এইবিলাক অৰ্কিডবিলাক নতুনকৈ আকৌ পোখা মাৰিছে ধুনীয়া হৈছে এইডোখৰত সাপ চাপ ওলায় বুলিও ভয় লাগে এই এইজোপা অৰ্কিড এজোপা ফুলিছে চাওক এইজোপা কি অ কি হয় জান এই নামটো নাজানিছোঁ এজোপা ফুলিছে আৰু এইকেইজোপা নতুনকৈ বৰ ধুনীয়াকৈ পোখা মাৰিছে এইবিলাক এইবিলাক পোখা আহিছে আৰু এই ইয়াতো এজোপা আছে এজোপা ডাঙৰ ডাঙৰ এইকেইটা এইজোপাও পোখা মাৰিছে অকণমানিকৈ সেইফালে আহিছে পোখাটো এইয়া আৰু এইজোপা এজোপা তাৰপাছত এইজোপা আকৌ মই মৰি গ'ল বুলি ভাবিছিলোঁ কিন্তু মৰা নাই আকৌ ধুনীয়াকৈ পাতবোৰ আগৰ পাতবোৰ হেৰি হৈ গ'ল বেয়া হৈ গ'ল কিন্তু আকৌ নতুনকৈ সেইটো আহিছে ধুনীয়াকৈ দেই ভাল হ'ব কিন্তু ধুনীয়াকৈ কলিটো আহিছে এইজোপা আকৌ বগা ফুলে বগা মানে সেই নাচনী কপৌটো নিচিনাই খালী বগা আৰু এইটো ভাইটিঘৰৰ পৰা আনিছিলোঁ ভাইটিঘৰ মানে বগা কাটৰ সিহঁতৰ কোৱাটাৰৰ ওচৰ ওচৰৰ বৰ ধুনীয়াকৈ ফুলি আছিলে বহুতকেইটা আনিছিলোঁ দেই গোটেইকেইটা জিলে কিন্তু সেই ইয়াতো দি থৈছোঁ গোটেইখিনি জিলে ভাল লাগিছে সেইটো কাৰণে আৰু এইজোপাও ভাইটিহঁতৰ ঘৰৰ পৰা আনিছিলে অপৰা অপৰাজিতা অপেৰা ওলাই গৈছেগৈ অপৰাজিতা ইয়াত ফুলিছে ধুনীয়াকৈ আগতে আছিলে আমাৰ অপৰাজিতা কিন্তু মৰি গৈছিলে এইজোপা অৰ্কিত এইজোপাও ধুনীয়াকৈ আহিছে আৰু দেই অঁ বৰ ভাল লাগিছে আজি বৰশীত পোৱা মাছকেইটা এইকেইটা ইয়াতে থৈ দিছোঁ একদম কাপ কাপ কৰি আছে তাৰপাছত এতিয়া দেউতাই কাটিব ইয়াত কচ মাছ কেইডখনৰ ৰেডি কৰি লৈছোঁ ইয়াত টেঙা দিয়া মাছ বনাম টেঙা দি পিঁয়াজ দি তেনেকৈ বনাম আৰু আৰু অলপ থৈ দিছোঁ ফ্ৰিজত আৰু ইয়াজ অলপ থৈ দিছোঁ ফ্ৰিজত সেইখিনি যিহেতু কঠ মাছ হয় ইয়াত মই অকণমান মিঠাতেল দি লৈছোঁ কেঁচা মিঠাতেল তেতিয়া নুফুটে নহ'লে কঠ মাছ হয় দিবলৈ বৰদান